গাছ যদি গছ ৰুয়ে মঠাউৰি ভাল হৈ যায় গছ ৰুয়ে ব্ৰহ্মপুত্ৰত আমাৰ ধেমাজি জিলাত প্ৰায় 44 কিলোমিটাৰ এতিয়াও মঠাউৰি নাই। আমি যোৱা দুবছৰত প্ৰায় বহুখিনি মঠাউৰি বনাইছোঁ, কিন্তু আৰু 44 কিলোমিটাৰ মঠাউৰি বনাবলগা আছে। চেঙাজানলৈকে বেৰাচাপৰিৰ পৰা চেঙাজানলৈকে সেইখিনি আজি আমি পৰিদৰ্শন কৰিলোঁ। আৰু মই ভাবোঁ যে এই বছৰ আমি অন্ততঃ 50% কাম কৰিব পাৰিম, মানে 44 কিলোমিটাৰ এটলিষ্ট 20ৰ পৰা 25 কিলোমিটাৰ মঠাউৰি এইবাৰ আমি বনাম আৰু পৰৱৰ্তী সময়ত বাকীখিনিও বনাম। আমি পাৰ্কুপাইনৰে স্ক্ৰীণ বনাই স্ক্ৰীণ লগাই আমাৰ যিখিনি পাহাৰৰ পৰা নদী নামি আহে সেইখিনিত আমি কেনেকৈ ঘৰাখনীয়া ৰোধ কৰিব পাৰোঁ তাৰ কাৰণে আলোচনাত মিলিত হ'লোঁ। আমি ওদালগুৰিৰ চুকলাই নদীত আমি এটা পাইলট প্ৰজেক্ট কৰিছোঁ যে তাত সেই নদীবিলাক যিহেতু একেবাৰে বাম আৰু নদীবিলাকত সকলো সময়তে পানী নাথাকে, তাতে ফ্লাছ ফ্লাড আহে, না হঠাৎ নামি আহে, ঢল নামি আহে আৰু যেনি যেনি তেনি পুচি যায়। গতিকে আমি চুকলাই নদীত এটা পাইলট প্ৰজেক্ট কৰিছোঁ দুয়োফালে পাৰ্কুপাইনৰ খুব ষ্ট্ৰং স্কিন দি আমি গৰাখনীয়া ৰোধ কৰিব পাৰোঁ নেকি, বা নদীখন যাতে এটা জেগাৰে যায়, এটাই কোৰ্চ হয়, তাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু সেই চুকলাই নদীখনৰ যি নেচাৰ, সেই গোটেই নেচাৰ হ'ল আমাৰ এই ধেমাজি জিলাৰো নদীবিলাকৰ একে নেচাৰ, কাৰণ তাৰ সেইখন নদী নামি আহে ভূটানৰ পৰা আৰু আমাৰ ধেমাজি জিলাৰ নদীসমূহ নামি আহে অৰুণাচলৰ পৰা, মুঠতে একেই পাহাৰৰ পৰা নামি আহে আৰু নেচাৰ একেই। আৰু মই কালিয়ে মোক আমাৰ সন্মানীয় স্পীকাৰ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া সমষ্টি হ'ল চুকলাই নদী, তেখেতে কালি মোক ফোন কৰিছিলে যে এতিয়ালৈকে সেই কামটো আমি খুব ছাকচেছ হৈছোঁ, এইবাৰ আমি ছাকচেছ হৈছোঁ, যদি ছাকচেছ ভালকৈ হওঁ অহা বছৰৰ পৰা আমি আমাৰ ধেমাজি জিলা লখিমপুৰ জিলাত এই যি পাহাৰৰ পৰা নদী অহা নামি অহা নদীবিলাক আছে তেনেকৈ পাৰ্কুপাইনৰ স্কিন দি গৰাখনি ৰোধৰ কাৰণে আমি প্ৰচেষ্টা চলাম। ধেমাজি জিলাত যথেষ্টখিনি কাম ইতিমধ্যে কৰিছোঁ আৰু নিশ্চয়কৈ কৰিম। ধেমাজি অত্যন্ত বানপ্ৰৱণ জিলা আছিলে, তাক আমি কিছু হ'লেও নাইকিয়া কৰিবলৈকে সক্ষম হৈছোঁ, আৰু কৰিব লাগিব, নিশ্চয়কৈ কৰিম বুলি প্ৰতিশ্ৰুতি দিছোঁ। কাজ কৰিলোঁ অলপ মোক MLA ডাঙৰীয়া ভিডিঅ'টো দেখাইছিলে, ইমিডিয়েট আমি তাতে টেম্পৰেৰী বাট ষ্ট্ৰংলি, মই আপোনালোকে কেতিয়াবা মোক আপোনালোকৰ লগত মোৰ এটা মতৰ অমিল হয়, বুকৰবাত কেতিয়াবা নিউজ দেখা পাওঁ যে বাৰিষাহে কাম কৰিবলৈ আহে, হ'লে বাৰিষা কাম কৰিবই লাগিব, 100% কৰিব লাগিব। আমি কি কৰোঁ, নৱেম্বৰ মাহৰ পৰা মে' মাহলৈকে পাৰ্মানেণ্ট কাম কৰোঁ, আৰু বাৰিষা য'ত গৰাখহনীয়া হয় বা য'ত মঠাউৰিত ছিগে তাততো কাম কৰিবই লাগিব। গতিকে আমাৰ ডিপাৰ্টমেণ্টটোৰ মূল কাম হ'ল বাৰমহীয়া, কিন্তু মূল কামটো বাৰমহীয়া কিন্তু মূল কাম এই চাৰিমাহ, গতিকে এই চাৰিমাহ খুব ষ্ট্ৰংলি কাম কৰিবলৈ প্ৰয়াস কৰিছোঁ। আমাৰ ধেমাজি জিলাত পৰকুপাইনেই হওক জীৱ বেগেই হওক একো অভাৱ নাই, এতিয়াও আমি তাৰ ষ্টকৰ কি সমস্যা, কি বস্তু, কিমান পাৰ্কুপাইন আছে, কিমান জীৱ বেগ আছে আমি আলোচনা কৰিলোঁ, আৰু লাগিব ইমিডিয়েটলি কালিৰ পৰা পঠাম বুলি মই সকলোকে প্ৰতিশ্ৰুতি দিছোঁ। কথাই কম এইকেইদিন মোৰ ফকাছ এইকেইদিন অকণ ভাল পানী।